All the choices you make, make them again, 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 again. All the lies that you told, did you believe in them? All the choices you made, did you make them again, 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 again? All the lies that you told, did you believe in them? Again, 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 again. Namastatsai namo namaha. Hari Om. Mohe tajau do. Mohe tajau do. Mohe bule mon dude. Mohe bule mon dude. De pul pura khalu de. Thank you.
ইয়াৰ পিছত ফাগুন মাহ এই মাহৰ পূৰ্ণিমাতিথিক ভগৱান শ্ৰীকৃষ্ণক পূজা কৰা হয় আৰু ইজনে সিজনক ফাকুৰ দি ৰঙৰ চেনা কৰে। তদুপৰি নৱবৰ্ষক আদৰি বলে শিশুসকলে তাঁতত সূতা কাটে গাম চাবৰ সংক্ষেপে প্ৰাচীন পুথি লাই লিং নামক নাম ইন খাত উল্লেখিত নিয়ম অনুসাৰে পালন কৰা এক প্ৰকাৰৰ ক্লং বা ধৰ্মীয় অনুষ্ঠান যি আহোম বিবাহ পৰম্পৰা কৃষ্ণীয় কাৰ্যসূচীৰে সমাপন কৰা হয় সেই কৰিনা চলন পৃথিৱীৰ সকলো জাতিৰ দৰে আমাৰ জাতিৰো এটা ভাষা আছে যাক আমি অসমীয়া সাহিত্য বুলি খাওঁ। অসমীয়া সাহিত্য মূলত তিনিটা ৰূপত বিভক্ত কৰিব পাৰি, প্ৰাচীন অসমীয়া সাহিত্য, মধ্য অসমীয়া সাহিত্য, নতুন অসমীয়া সাহিত্য।